এই ব্যক্তিজনক চিনি পাইছেনে? এয়া হল বিতর্কিত কংগ্রেজী নেতা অনিল রাজা। এইজন অনিল রাজাই কেইদিনমানৰ পূৰ্বে প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুসেনৰ বিৰুদ্ধে বিস্ফোৰণ ঘটাইছিল। কিন্তু অনিল রাজা এতিয়া ক'ৰ পৰা ওলাই আহিছে? কংগ্ৰেছ নেতাৰ হোটেলত অনিল রাজা, কংগ্ৰেছৰ পৰা নিলম্বিত ৰাজাক কংগ্ৰেছীৰ সমৰ্থন, হোটেল প্লাজা ইনত কি কৰিছে অনিল রাজাই, হোটেলৰ স্বত্বাধিকাৰী কংগ্ৰেছী নেতা দুলু আহমেদ, কেইমাহমানৰ পূৰ্বে এই হোটেল ভাঙিছিল প্ৰশাসন। পুনৰ চাওক, দুলু আহমেদৰ হোটেলৰ পৰা কিদৰে ওলাই আহিছে অনিল রাজা। অৰ্থাৎ দুলু আহমেদকে ধৰি কংগ্ৰেছৰ একাংশ নেতাৰ সৈতে অনিল রাজাৰ এতিয়াও ঘনিষ্ঠ সম্পৰ্ক নেই। তাৎপৰ্যপূৰ্ণ কথা এই যে মহানগৰৰ ভঙাগড় অঞ্চলত অৱস্থিত প্লাজা ইন নামৰ হোটেলখনত কেইদিনমানৰ পূৰ্বে প্ৰশাসনৰ হাতোৰা পৰিছিল। এই হোটেলখনৰ এটা ফ্লৰ ভাঙি পেলাইছিল প্ৰশাসনে। কিন্তু সেইখন হোটেলতে পুনৰ এতিয়া দেখা গৈছে অনিল রাজা। ব্যুৰো ৰিপৰ্ট, DY365।